উজনি অসমৰ তিনিচুকীয়া জিলাৰ বিহত্তৰ চৈখোৱা অঞ্চল চৈখোৱাৰ সমবায় সমিতি লিমিটেড অধীনৰ সুলভ মূল্য বহু এজেণ্টে লকডাউনৰ চৰকাৰী নীতি নিৰ্দেশনা কেৰেপ নকৰি বিনামূলীয়া চাউল বিতৰণৰ নামত ব্যাপক দুৰ্নীতি অনিয়ম কৰি অহাৰ তীব্ৰ অভিযোগ উত্থাপিত হৈছে। তিনিচুকীয়া জিলাৰ খাদ্য আৰু অসামৰিক যোগান বিভাগৰ দুগৰাকীমান উচ্চপদস্থ বিষয়াৰ আৰ্শিক ধন্যত চৈখোৱা সমবায় সমিতিৰ সহকাৰী যুটীয়া সম্পাদকৰ দায়িত্বত থকা জনৈক বেনাৰ্জীৰ ছত্ৰছায়াত সমবায় সমিতিখনৰ বহু সুলভ মূল্যৰ এজেণ্টে দীৰ্ঘদিনৰ পৰাই চলাই আহিছে ৰাষ্ট্ৰীয় খাদ্য সুৰক্ষাৰ আইনৰ খাদ্য সামগ্ৰী বিতৰণ কৰাৰ বাবদ দুৰ্নীতি আৰু অনিয়ম। অন্যহাতে মহামাৰী কৰোণা ভাইৰাছ সংক্ৰমণ ৰোধ কৰিবলৈ দেশত অব্যাহত থকা লকডাউনৰ সময়ছোৱাত দুখীয়া দৰিদ্ৰ পৰিয়ালক চৰকাৰে প্ৰদান কৰা বিনামূলীয়া চাউল বিতৰণ কৰাৰ সময়ত এজেণ্টসকলে প্ৰতিগৰাকী হিতাধিকাৰীৰ পৰা আধা কেজিকৈ চাউল কৰ্তন কৰি আহিছে। লগতে বহুসংখ্যক হিতাধিকাৰীৰ পৰিয়ালক বৰ্তমানো উক্ত সাহায্যৰ পৰা বঞ্চিত কৰি ৰাখিছে সমবায় সমিতিৰ বিষয়ববীয়াই। কিমান পায় আপোনালোকে কাৰ্ডত? কি নাম হেৰি এজেণ্টৰ? বিষ্ণু তামাং। কি গাঁও? বোকাপথাৰ। ৰেচন কাৰ্ড আছে? আছে। আপোনালোকে ৰেচন কাৰ্ড থকাৰ পিছতো আপোনালোকে চাউল পোৱা নাই? নাই। ফ্ৰী চাউলটো পোৱা নাই? নাই। কি কাৰণত পোৱা নাই বাৰু আপোনালোকে? সেইটো আমাৰ নতুন কাৰ্ডটো দিয়া নাই যে সেইটো কাৰণে পোৱা নাই বুলি কৈছে। কিমান দিন ওলাই? এইটো নতুন কাৰ্ডটো যেতিয়া ওলাইছে তেতিয়াৰ পৰা আমাক দিয়াই নাই। আপুনি যিটো ধৰি থকা কাৰ্ডততো আপুনি চাউল পাই আছিল? অঁ পাই আছিল। আপুনি এজেণ্টৰ লগত যোগাযোগ কৰা নাই নি? কৰি আছে। কি কৈছে? এইটো ৱাটে কাটি দিছে বুলি কৈছে। কি নাম এজেণ্টৰ? এজন সেই বাবাই বুলি কয়, বাবাই গগৈ। বাবা গগৈ? অঁ বাবাই। বাবাই চাউল কাটিছে। বোকাপথাৰ 8 নম্বৰ ৱাৰ্ডৰ বিজু প্ৰধানে আধা কেজি কৰি চাউল কাটিছে প্ৰত্যেক মানুহৰ। আমি 5 জন আছিলোঁ, 5 জনৰ পৰা 2.5 কেজি চাউল কাটি দিলে। মানে এনেকৈ কোনটো চাউল কাটিলে? ফ্ৰী চাউল অহাটো এতিয়া মানে হেৰি হেৰি চাউল অহাটো মানে কাটি থাকে। মানে আগৰ পৰাই কাটি থাকে? আগৰ পৰাই কাটি থাকে। কিমানকৈ কাটে এজন মানুহৰ পৰা? এজন মানুহৰ পৰা 0.5 কেজিকৈ কাটে। কি নাম এজেণ্টটো? বিজু প্ৰধান। বিজু প্ৰধান। বিশেষকৈ সমবায় সমিতিখনৰ বোকাপথাৰ গাঁৱৰ বিষ্ণু তামাং নামৰ এজেণ্টগৰাকীৰ অধীনত থকা প্ৰায় 16-17টাকৈ পৰিয়াল আজি পৰ্যন্ত লাভ কৰা নাই বুলিও স্বয়ং এজেণ্টগৰাকীয়ে আমাৰ সাংবাদিকক মৌখিকভাৱে অৱগত কৰি সহায় কৰিবলৈ আহ্বান জনাইছে। উল্লেখযোগ্য যে কেৱল মাত্ৰ লকডাউনৰ সময়ছোৱাতে এনেধৰণৰ দুৰ্নীতি অনিয়ম চলাই থকা নহয়, দীৰ্ঘদিনৰ পৰাই প্ৰায়বোৰ এজেণ্টে সমবায় সমিতিখনৰ সহকাৰী যুটীয়া সম্পাদিকা সহকাৰী যুটীয়া সম্পাদকগৰাকীৰ অকমান্যতাৰ ফলত খাদ্য সামগ্ৰী বিতৰণত চলি আছে দুৰ্নীতি অনিয়ম। পৰিতাপৰ বিষয়টো হ'ল যে বিগত কেইবামাহ ধৰি সমবায় সমিতিখনৰ প্ৰাপ্য যাতায়াতৰ ধন বিভাগীয় কৰ্তৃপক্ষই মোকলাই নিদিয়াৰো ভিতৰি চৰ্চিত হৈছে। পাঁচজনের চাউল কিমান পায় আপনি? 9 কেজি। 5 জনের 9 কেজি পায়। কিমান দিন হল আপনার? 3 বছর। 3 বছর হয়েছে আপনি নাই পাওয়া? রেশন কার্ড আছে না আপনার? আছে। কপাটি জনের কি নাম? কপাটি যার আছে তার নাম কি? কি নাম? একেটাই এজেন্ট? আজি তেখেতর নাম সঞ্জীব গগৈ বলে উলাইছে। ডুমডুমাৰ পৰা সুৰেণ ৰাজ, কেষ্ট ৰিপৰ্ট, অসম টুডে।